বন্ধুসকল আজি আপোনালোকক মই দেখুৱাম গাঁৱলীয়া জগত কেনেকৈ ছাগলী পালিব লাগে আৰু ফাৰ্ম নোহোৱাকৈ বা ফাৰ্ম সৰু মৰু বনাই আপোনালোকে কেনেকৈ ৰাখিব পাৰিব ছাগলীবোৰ। তো সেইবোৰ বিষয়ে আমি কিছুমান কথা আলোচনা কৰিম আৰু আপোনালোকক দেখুৱাম ছাগলী কেনেকৈ পালিব লাগে। আৰু যিহেতু নেকি আজি আপোনালোকক মই দেখুৱালোঁ ছাগলীৰ ভিডিঅ' আৰু আপোনালোকে যদি গাহৰি পালিম ভাবিছে তো গাহৰি পালিম যদি ভাবিছে আপোনালোকে ছাবস্ক্ৰাইব কৰি লওক চেনেলটো। আৰু মোৰ গাহৰিৰ ভিডিঅ' বহুত ভাইৰেল হৈ আছে, আপোনালোকে চাব পাৰে এইটো ভিডিঅ'ৰ পাছতে। তো ছাবস্ক্ৰাইব কৰি ল'লে আপোনালোকে সকলোবোৰ দেখা পাব। আৰু আমি ছাগলীক পানী দিব যাম অকণমান পাছত, আপোনালোকে সকলোবোৰ দেখা পাই থাকিব। আৰু বেলেগৰ এখন ফাৰ্মো দেখুৱাম তো কেনেকৈ ছাগলী পালি আহিছে তেখেতে। আৰু সৰু মৰুকৈ আমি এনেকৈ পালিব পাৰি, এনেকৈ বহুত লাভদায়ক ব্যৱসায় ছাগলী। আৰু ইয়াত আমাৰ গাঁৱলীয়া জেগাত দানা নিদিলেও হয়, এনেকৈ পালিব পাৰে। যিটো গৰম অকণমান আগতে আপোনালোকক দেখুৱালোঁ মই ছাগলীকেইজনী যিহেতু নেকি ৰ'দত আছে, তো সিহঁতক পানী খুৱাবলৈ যাম। আৰু ছাগলী আপোনালোকে কেনেকৈ পালিব লাগে সকলোবোৰ দেখুৱাই দিম মই, যিহেতু নেকি গাঁৱলীয়া জেগা। তো গাঁৱলীয়া জেগাত আমি ছাগলী যেনেকৈ পালিব পাৰোঁ, যিটো নেকি বেলেগক অনিষ্ট নকৰে সেনেকৈ আমি পালিম ছাগলীবোৰ। আৰু বান্ধি থৈছোঁ বৰ্তমান মই বেলেগৰ ছাগলী আপোনালোকে চাব পাৰে। যিহেতু নেকি পথাৰত মেলি দিছে আৰু তেখেতে মানে কি হৈছে ধান চান খাই আছে, কাৰোবাৰ কঠীয়া পেলাইছে, এতিয়া নতুন বাৰিষা হ'ব আৰু। তো সেইবোৰ কাৰণে আমি এতিয়া মানে বান্ধি থৈছোঁ বৰ্তমান আপোনালোকে দেখিলে। আৰু এতিয়া আমি পানী অকণমান দিম আৰু তাৰপাছত আপোনালোকক দেখুৱাই যাম ছাগলী কেনেকৈ ৰাখিব লাগে বুলি কওঁতে বন্ধুসকল আপোনালোকে এনেকুৱাকৈ ৰাখিব পাৰিব ধুনীয়াকৈ। সৰু মৰু এখন চাং বনাই দিব, ইয়াতে খুব ধৰণৰ ইয়াতে তাতে ভাল হয় ইয়াত থাকোঁতে। আৰু যিহেতু নেকি ছাগলীক সদায় চাং ওখ জেগাত দিলে সিহঁতে বেছি ভাল পাই থাকি। আৰু বৰ্তমান কি হ'ল, মই এতিয়া বৰ্তমান চাং বনাব পৰা নাই আৰু বনোৱা নাই। আৰু চাং নবনালেও মই কি কৰোঁ বন্ধুসকল, তলত বস্তা বা কিবা কিবি পাৰি দিওঁ, এনেকৈ পাৰি দিলেও আপোনালোকৰ ধুনীয়া হ'ব। আৰু এনেকৈ চাং বনাব পাৰিলে আৰু বেছি ভাল হয়। তো এইটো মোৰ ফাৰ্ম নহয় বন্ধুসকল, এইখন আছিলে মোৰ ঘৰৰ ওচৰৰ এজন মানুহৰ ফাৰ্ম। তাকে সৰু মৰুকৈ এনেকৈ পালি আহিছে সিও ছাগলী, আৰু ময়ো পালি আছোঁ বৰ্তমান। আৰু আমি যথেষ্ট এতিয়া লাভ কৰিব পাৰিছোঁ ছাগলীত। তো আপোনালোকে সকলোৱে এনেকৈ ছাগলী পালি যাওক আৰু ছাগলীৰ পৰা 2-1 টকামান পইচা লওক। আৰু এই ভিডিঅ'টো সকলোৱে শেষলৈকে চাব আশা ৰাখিলোঁ, আৰু বহুত কথা শিকি যাব পাৰিব বুলি আশা ৰাখিলোঁ। আৰু এনেকৈ আপোনালোকে সদায় চাই থাকিব মোৰ ভিডিঅ'বোৰ, আপোনালোকক বহুত ধৰণৰ মই ভিডিঅ' দি থাকিম। সকলোৱে চাই শ্বেয়াৰ কৰি দিব একবাৰ আৰু নতুন অহাবোৰে ছাবস্ক্ৰাইব কৰি ল'ব একবাৰ। তো এনেকৈ আপোনালোক ডাঙৰ ছাগলী পালিব পাৰিব। আৰু যিহেতু নেকি এইকেইটা হৈছে গাঁৱলীয়া ছাগলী, বহুত ধুনীয়া হয় আৰু সিহঁতৰ বেমাৰ আজাৰ কম। এই গাঁৱত ফাৰ্ম নকৰিলেও কোনো অসুবিধাত নপৰে, যিহেতু নেকি বহুত ৰ'দ আজি। তো এনেকৈ আপোনালোকে পালিব পাৰিব। আৰু আমি এতিয়া অকণমান পানী দিম ছাগলীবোৰক। তো আপোনালোক দেখুৱাই আছোঁ মই কেনেকৈ কৰিব লাগে। তো বলকচোন মই অকণমান নিমখ লৈ ল'ম ইয়াতে। পানীত অকণমান নিমখ দিব লাগে, কম পৰিমাণে দিব লাগে। আৰু মোৰ ছাগলীকেইজনী আপোনালোকক দেখুৱাম সকলোবোৰ কেনেকৈ আছে। বেছি নিমখ দিব নালাগে বন্ধুসকল, কমকৈ দিব আপোনালোকে, যাতে পানীখিনি খাই ভালকৈ। তেন্তে বলকচোন এতিয়া আমি ছাগলীকেইজনীক অকণমান পানী দি আহোঁ, যিহেতু নেকি বহুত ৰ'দ আজি আৰু গৰম বহুত। আৰু ছাগলী আপোনালোকক মই নেক্সট ভিডিঅ' এটা দিম, ছাগলীৰ বিষয়ে বহুত কথা দিম আপোনালোকক। ছাগলীয়ে পাত কিনো বেছিকৈ খায় আৰু সোনকালে কেনেকৈ ডাঙৰ হয় ছাগলীবোৰ। তো সেনেকৈ আপোনালোকক কিছুমান ভিডিঅ' দিম। আপোনালোকে কোনোবা যদি নতুন আহিছে ছাবস্ক্ৰাইব কৰি লওক চেনেলটো। আৰু এনেকুৱা ছাগলীৰ মোৰ আৰু গাহৰিৰ বহুত ভিডিঅ' আপোনালোকে চাই থাকিব পাব, যিহেতু নেকি মোৰ গাহৰি ভিডিঅ' আছে আপোনালোকে দেখিছে সকলোৱে। তো বহুত মোৰ গাহৰি ভিডিঅ'ত যথেষ্ট লাইক শ্বেয়াৰ কমেণ্ট আহিছে, বহুত ভাল লাগিছে। আৰু যিহেতু নেকি মোক গাহৰি পালক বুলি ফাৰ্মাৰ বুলি সকলোৱে জানে। আৰু তাৰ লগতে মই ছাগলীও পুহি আহি আছোঁ বৰ্তমান এতিয়া। তো ছাগলী মোৰ বৰ্তমান 2 বছৰ হ'ল পোহা। প্ৰথমতে এজনী লৈছিলোঁ ছাগলী, এতিয়া বৰ্তমান বহুতকেইজনী হ'ল, মানে বহুতকেইটা হ'ল ছাগলী। আৰু আপোনালোকে প্ৰথমত কম খৰচতে এটা ছাগলী বা 2টা ছাগলী আনিয়ে এনেকৈ কামাব পাৰিব পইচা। তো যিহেতু নেকি ছাগলীত বহুত লাভ, আজিকালি পাৰ কিলো 600 টকা হৈ যায় হ'ল ছাগলীৰ। পানী দিলোঁ বৰ্তমান, খাই আছে। তো আজি গৰমৰ কাৰণে অলপ ভিডিঅ'টো ক্লিয়াৰ হোৱা নাই বন্ধুসকল। আৰু আছে এইফালে ছাগলী মোৰ, যিহেতু নেকি এইটো এতিয়া পানী খাব দিছোঁ। ইয়াতে গৰম বহুত, ৰ'দ বহুত আজি। খোৱা পানী খোৱা। আৰু কেনেকৈনো ৰাখিব লাগে, কেনেকৈ কৰিব লাগে আপোনালোকক দেখুৱাম। যিহেতু গাঁৱলীয়া জেগা, আমি বাৰিষা দিনতে অকণমান বান্ধিব লাগে। বাদ বাকী যিহেতু নেকি আমি গাঁৱলীয়া মানুহবোৰ বাকী যিমান দিন আছে চব এৰি দি থাকিব পাৰে, যিহেতু নেকি বাৰিষা টাইমত অকণমান দিন বান্ধিব লাগে। কেইদিনমান কষ্ট হয়, এইখিনি কামটো কৰিব লাগে চবে, যাতে বেলেগৰ অনিষ্ট নহয় আৰু ক্ষতি বেলেগৰ নহয়। তো সেনেকৈ কামটো কৰি গ'লে আপোনালোকৰ বহুতখিনি ভাল হ'ব আৰু বেলেগৰ একো লছ নহয়। বৰ্তমান মোক দেখি আছে বন্ধুসকল আপোনালোকে ছাগলী খেতি, যিটো নেকি মই
ফাৰ্ম কৰিম বুলি ভাবিছোঁ এতিয়া আৰু সৰুকৈ এনেকৈ এইকেইটা মোৰ পোৱালি হয় ছাগলীৰ তো সিহঁতে এতিয়া অলপ ভয় কৰে সিহঁতক বন্ধা নাই যিহেতু নেকি মাককেইটাক বান্ধিছিলে সিহঁতে বেলেগত নাযায় আৰু ইয়াতে দেখিছে আপোনালোকে যিহেতু নেকি গ্ৰাউণ্ড ফিল্ড নিচিনা হৈ আছে মই ইয়াতে ছাগলীবোৰ প্ৰায়ভাগ বান্ধোঁ যিহেতু নেকি বেলেগে আপোনালোকে দেখিলে বেলেগে এৰি দি থৈছে অকণমান পথাৰত মিলি কিনে এৰি দিছে যিহেতু নেকি ধান চান খাওঁতে অলপ দিগদাৰ হৈ যায় তাহাঁতৰ মানে বেলেগৰ বহুত কথা আছে তো সেইকাৰণে মই বান্ধি থওঁ সদায় আৰু আপোনালোকেও এনেকুৱা টাইমত বান্ধিবলৈ অকণমান চেষ্টা কৰিব যিহেতু নেকি বেলেগৰ ক্ষতি নহয় এইজনী মাকজনী যিহেতু নেকি মই আনিছিলোঁ প্ৰথমতে ইয়াক 2400 টকাত আনিছিলোঁ বন্ধুসকল 2400 টকাত আনি এতিয়া মোৰ আপোনালোকে 2 বছৰত কেইটা ছাগলী হ'ল দেখিলে 2 বছৰত 5টা ছাগলী হ'ল চব মিলাই আৰু এইকেইটা পোৱালি দিব এতিয়া তো এনেকৈ ছাগলী এটাৰ পৰাই আপোনালোকে ফাৰ্ম এখন ডাঙৰ ষ্টাৰ্ট কৰিব পাৰিব তেতিয়া আপোনালোকৰ 3 বছৰত যথেষ্ট ডাঙৰ হ'ব এটা ছাগলীৰ 3 বছৰ আপোনালোকে যথেষ্ট ডাঙৰ হ'ব ফাৰ্ম এখন কৰিব পাৰিব আপোনালোকে আৰু কেনেকৈ মই ৰাখিছোঁ ছাগলীবোৰ আপোনালোক দেখুৱাম অকণ পাছত আৰু ভিডিঅ'টো ভাল লাগিছে বন্ধুসকল সকলোৱে এটা লাইক মাৰি দিব এনেকৈ আৰু আপোনালোকে ছাগলী ফাৰ্ম কৰিম বুলি ভবাসকলে ছাগলীও পালক আৰু গাহৰিও পালি আহক যাতে মই কি হ'ল মানে মোৰ বাহিৰত নোযোৱাকৈ মই এনেকৈ কাম কৰি আছোঁ যিহেতু নেকি বাহিৰত গ'লে মানে বহুত কষ্ট এটা হয় বেলেগৰ তলত থাকিব লগা হয় বেলেগৰ আণ্ডাৰত থাকিব লগা হয় সেইটো কাৰণে মই মানে কি কৰিলোঁ নিজৰ কাম নিজে কৰিম বুলি কেইটামান গাহৰি পালি লৈছোঁ আৰু কেইটামান ছাগলী পালি লৈছোঁ এতিয়া বৰ্তমান আৰু নিজে এতিয়া যিমান টকা মানে লাগে বা নিজে কিমান খৰচ কৰিব সিমানৰ ওপৰত ডিপেণ্ড কৰে আৰু সেনেকৈ মই চলি আছোঁ এতিয়া বৰ্তমান যথেষ্ট ভাল মোৰ আৰু মোক বহুতে কমেণ্ট কৰি আছিলে মোৰ বোলে আৱাজটো ইমান ভালকৈ নাহে তো সেইকাৰণে মাইক এটা লৈছোঁ বন্ধুসকলে ইয়াত আপোনালোকে দেখিছে আৰু সেনেকৈ ভিডিঅ' বনাই থাকিম আপোনালোকক ফাৰ্মিং বিষয়ে কিছুমান আৰু কিছুমান ব্লগো বনাম আপোনালোকে চাব যাতে নেকি য'ত ত'ত যাওঁতে বা কিছুমান ভাল জেগা দেখিলে তো এনেকৈ বনাই দিম আপোনালোকে সকলোৱে চাব এনেকৈ আৰু ভিডিঅ'বোৰ আপোনালোকে সকলোৱে এনেকৈ ভালকৈ চাব আৰু মোৰ এতিয়া বৰ্তমান ছাগলী বন্ধুসকল 5টা আছে আৰু মই আনিম বুলি ভাবিছোঁ 2জনীমান তো এনেকৈ পালিম আৰু আপোনালোকেও পালিব পাৰে এনেকৈ ছাগলী আৰু ছাগলী পালনত বহুত লাভ হয় যিহেতু নেকি বছৰত আপোনালোকৰ 2 বছৰত তোমাৰ 2বাৰ বা 3বাৰ পোৱালি দিয়ে ছাগলীয়ে তো এনেকৈ আপোনালোকক নেক্সট ভিডিঅ' এটা দিম ছাগলীক কি পাত খুৱাই কিনে আপোনালোকে ডাঙৰ কৰিব পাৰে আৰু কি পাত তাহাঁতৰ আটাইতকৈ প্ৰিয় পাত তো সেইবোৰ বিষয়ে আমি নেক্সট ভিডিঅ' এটা দিম আপোনালোকে চাব আৰু এই ভিডিঅ'টো আপোনালোকে ছাবস্ক্ৰাইব কৰি থওক নতুন অহাবোৰে তো আজিলৈ ভিডিঅ'টো ইমানেই চাই থকাৰ বাবে ধন্যবাদ থেংক ইউ এণ্ড বাই বাই